মৰমৰ দৰ্শক বিন্দু আপোনালোকে চাব পাৰে এতিয়া ফিনিক্স মলৰ ভিতৰত আছো আৰু এইটো তাৰ অপেন এম্বিয়েন্স ইনচাইড দা মল বহুত ধুনীয়া পৰিৱেশ আছে ইয়াত অপেন স্পেচ ইয়াত আপুনি চাব পাৰে ইয়াত ষ্টেজ ষ্টেজ সজোৱা হৈছে য'ত কিবা কিবা পাৰফৰ্ম কৰে চবে ইয়াত এটা চেলিব্ৰেশ্যনৰ এটা স্কোপ ইয়াৰ গ'ল্ড ক্লাছ আই মেক্স আছে আৰু আই মেক্সৰ ইয়াৰ হেৰিটো দেখা পাব তাৰ উপৰি সমগত চাম অপেন ৰুফটপ ৰেষ্ট্ৰ আছে মলৰ লগত বাৰ্বিকিউ নেশ্যন টপ টপ কিমান আছে সকলো ৰেষ্ট্ৰ ইয়াত আছে কনচাৰ্টৰ কাৰণেও হেৰি আছে চ' এবাৰ হ'লেও আপোনালোকে পি ভি আৰ চাকেটৰ আপোনাৰ যেনেকৈ থাকে পি ভি আৰ প্ৰিমিয়াৰ হল ইয়াত পি ভি আৰৰ গ'ল্ড ক্লাছ আই মেক্সটো আছে চ' আই মেক্সত চিনেমা এক্সপিৰিয়েঞ্চ ল'বলৈ আৰু এটা অপেন কনচাৰ্টৰ আৰু বিভিন্ন ৰেষ্ট্ৰবিলাকৰ খোৱা টেষ্ট কৰিবলৈ এবাৰ হ'লেও আপোনালোকে নিশ্চয় আহিব ফিনিক্স মল বেংগালুৰু।